সাধারণ কর্মচারীর পৰা পিএলৈ পার্সোনাল অ্যাসিস্ট্যান্টৰ পৰা প্ৰেয়সীলৈ বারে বারে জাপ মারি শেষত খালত পৰিল দীপাঙ্কৰৰ প্ৰেমিকা হাজাৰ হাজাৰ কোটি টকা লুণ্ঠন কৰি পলায়ন কৰা এইটো ধুৰন্ধৰ মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মনৰ প্ৰেয়সীৰ ঘটিছে এতিয়া লতি ক্ষতি দেৱী ষ্টকৰ মালিকৰ কাষ চাপি বাগদত্তা হোৱালৈ সুদীৰ্ঘ চাৰি বছৰীয়া প্ৰেমৰ মাজতে আছিল এইগৰাকী প্ৰেয়সীৰ এই দশা প্ৰবঞ্চক দীপাঙ্কৰৰ বাগদত্তা পালেগৈ পাণবজাৰ মহিলা আৰক্ষী থানা হয় অবাধ সম্পত্তিৰ গৰাকী এইটো দীপাঙ্কৰৰ লুণ্ঠন ৰাজৰ প্ৰতিটো কৌশল জনা এইগৰাকী প্ৰেয়সীৰ পৰা পাবলগীয়া ধন বিচাৰি আজি ক্ষোভিত বিনিয়োগকাৰী গ্ৰাহক পাছে অহা মাহৰ দহ ছেপ্টেম্বৰত বিবাহৰ দিন আছিল দীপাঙ্কৰ বৰ্মনৰ বুক হৈ আছিল তাজ বিভান্তাৰ বিলাসী অভ্যৰ্থনা কক্ষ ইতিমধ্যে শেষ হৈছিল বিবাহৰ নিমন্ত্ৰণী কাৰ্য বিয়াৰ নিমন্ত্ৰিত তালিকাত আছিল বহু ক্লায়েণ্ট তালিকাখনত আছিল অভিনয় আৰক্ষী ৰাজনৈতিককে ধৰি বহু ক্ষেত্ৰৰ বহু জনপ্ৰিয় লোক বিয়াৰ পূৰ্বে বহু ঠাইত একেলগে সময় পাৰ কৰা দীপাঙ্কৰ আৰু হ'বলগীয়া পত্নীয়ে আনকি হানিমুনৰ পৰিকল্পনাও কৰিছিল ছুইজাৰলেণ্ডত গ্ৰাহকৰ ধনেৰে দীপাঙ্কৰ আৰু প্ৰেয়সীয়ে কটাইছিল বহু বিনোদনৰ সময় দেশৰ বহু ঠাইত অন্তৰংগ সময় কটাইছিল দুয়ো হয় অভিযুক্ত দীপাঙ্কৰৰ প্ৰতিটো কামৰ সুহাত স্বৰূপ আছিল সুন্দৰী বাগদত্তাগৰাকী পিছে আজি দীপাঙ্কৰ পলাল ফান্দত পৰিল সুন্দৰী প্ৰেয়সী দেশ নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তে ষ্টক ইনভেষ্টমেণ্টৰ নামত কোটিটকীয়া বেহা চলোৱা দীপাঙ্কৰৰ প্ৰেয়সীৰ পৰাও টকা বিচাৰি গ্ৰাহকে কৰিছে হাহাকাৰ মহাৰকৰ আৰক্ষীৰ সহায় বিচৰা সুন্দৰীয়ে এতিয়া সময় কটাবলগীয়া হৈছে মহিলা আৰক্ষী থানাত বৰা ছাৰ্ভিছৰ এইটো কাৰ্যালয়তে দুয়োৰে প্ৰেমৰ আৰম্ভণি আৰু চাৰি বছৰৰ পিছত বিবাহৰ পূৰ্বে হোৱা প্ৰেয়সীৰ এই বিলয়ৰ কথাক লৈ আজি চৌদিশে চলিছে চৰ্চা গুৱাহাটীৰ পৰা দীপাঙ্কৰ দাস আৰু প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট